অপেক্ষুতা কিশোরীর চিকিৎসা চিকিৎসালয়ের চরম গাফিলতি চিকিৎসা কেন্দ্রের গাফিলতির বাবে মৃত্যু খাব দিলে কনমানি প্রিন্সিয়ে চিকিৎসকর গাফিলতির অভিযোগ তুলি সিপাঝার প্রাথমিক সামূহিক স্বাস্থ্য কেন্দ্রত রাইজর বিক্ষোভ প্রদর্শন। সরকারি হসপিটাল আমাক নালগে, যদি আমি প্রাইভেটকে চাব লাগে, গতিকে আমি নিজের ঘর মানুষ হয়ে পেলা ছোৱালী যদি হারাইছো, গতিকে আমার ছোৱালী ঘুরে নাপাও, ডক্টরক যাতে আমি শাস্তি দিব পারে আমি সেখানে বিচারছো। দেওবাৰে সর্পদংশনৰ ফলত শারীরিকভাৱে অৱস্থা কাহিল হৈ পৰিছিল সিপাঝাৰৰ ঘাৰুৱা খুনাপুৰৰ গৰৈমাৰাৰ প্ৰিন্সি সহৰিয়া নামৰ চতুৰ্থমানৰ ছাত্ৰীগৰাকীৰ। লগে লগে সিপাঝাৰ সামূহিক চিকিৎসা কেন্দ্ৰলৈ লৈ যোৱা হৈছিল প্ৰিন্সিক। কিন্তু চিকিৎসালয়ত এণ্টিভেনম থকাৰ পিছতো কণমানিটিক দিয়া হোৱা নাছিল এণ্টিভেনম। কোনো ধৰণৰ পৰীক্ষা নকৰাকৈ মৃত বুলি ঘূৰাই পঠিয়াইছিল চিকিৎসালয়খনে। কিন্তু আদবাটত কিশোরীগুলিয়ে যি থকার উমান দিয়াত পুনৰ চিকিৎসালয় ঘূৰাই নিয়ে পৰিয়ালে পিছে তেতিয়ালৈ পলম হৈ গৈছিল। ইয়াৰ পিছতে সিপাঝাৰ সামূহিক চিকিৎসা কেন্দ্ৰৰ কৰ্মকাণ্ডক লৈ ক্ষোভত ফাটি পৰিছে অঞ্চলবাসী। ৰাইজৰ মতে চিকিৎসকে সময়মতে পৰীক্ষা নিৰীক্ষা কৰি এণ্টিভেনম প্ৰয়োগ কৰিলে নিশ্চয় কণমানিজনী জীয়াই থাকিলহেঁতেন। ৰাইজে প্ৰশ্ন তুলিছে চিকিৎসা কেন্দ্ৰত এণ্টিভেনম থকাৰ পিছতো কিয় দিয়া হোৱা নাছিল, কিয় চিকিৎসকে তেজৰ পৰীক্ষা কৰা নাছিল। বাজাৰ মেডিকেলত যিগৰাকী চিকিৎসক কৰ্মৰত হৈ আছিল, যিগৰাকী ব্যক্তিয়ে দায়িত্বত আছিল, তেখেতে পৰিয়ালটোক আশ্বস্ত কৰিব কৰিছিল যে ইয়াত কোনো ধৰণৰ বিষাক্ত সাপে দংশন কৰা নাই বা তেনেকুৱা ধৰণৰ চিন্তিত হ'ব লগা কাৰণ নাই। কিন্তু তাৰ পৰৱৰ্তী দুঘণ্টা পিছত কিন্তু ছাত্ৰীগৰাকীয়ে মৃত্যুক আঁকোৱালি ল'লে। আৰু এই সমগ্ৰ ঘটনাটোত কিন্তু যিগৰাকী চিকিৎসক ইয়াত জড়িত আছে, যিগৰাকী চিকিৎসক দায়িত্বত আছিল, তেখেতক জড়িত কৰিব লাগে। সর্পদংশনত মৃত্যু হওয়া প্রিন্সি সহরিয়ার ঘটনাক লৈ মঙ্গলবারে সিপাঝাৰ ছাত্র সন্থার লগতে খাৰুৱা আৰু সোনাপুৰৰ ৰাইজে সিপাঝাৰ প্ৰাথমিক সামূহিক স্বাস্থ্য কেন্দ্ৰ ঘেৰাও কৰি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। চিকিৎসালয়খনত চলি থকা আশোৱাহপূৰ্ণ কাম কাজৰ সমালোচনা কৰাৰ লগতে সংশ্লিষ্ট চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী তোলে। বর্তমানলৈকে এটা কংক্রিট আপনাকে দিবলগীয়া বস্তু গম নাপাওঁ, কারণ এটা আপনাদের কৈ আছে যে এণ্টিভেনম নাছিলে, এণ্টিভেনম আছিলে। ছোৱালীজনী যেতিয়া আহিছিলে তেতিয়া ভালে আছিলে, যিজন ডক্টৰে এটা কৈছে, মই তাই এৰি যাওঁতে মই যেতিয়া চাইছিলো অবজাৰ্ভেশ্যন ৰাখিছিলো ঠিকেই আছিলে। তেওঁখিনি এতিয়া তাই ইয়াৰ পিছৰখিনি এতিয়া কি ধৰণৰ কথা হয় তাত গৈ পেলাই গম পাম। মানে উল্লেখযোগ্য যে প্ৰিন্সি সহৰিয়াই সৰ্পদংশনত মৃত্যুক আঁকোৱালি লোৱাৰ ঘটনাক লৈ জিলা স্বাস্থ্য বিভাগে ইতিমধ্যে তদন্ত ঘোষণা কৰিছে। ইয়াৰ পিছতে তিনিজনীয়া এটা তদন্তকাৰী দলে আৰম্ভ কৰিছে তদন্ত। মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।